হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৱে ভালে আছে। পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ বাবে। তেতিয়াহ'লে ব'লকচোন বেছি পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লাগিব আমাৰ ৰুমবোৰত। তাৰপিছত এইটো স্পটলাইট, সেইটো স্পটলাইট 5 ৱাট, এইটো লাগিব আমাৰ ৰুমবোৰত। এখন আমাৰ বেড, এখন হ'ল বেড, এইটো হ'ল চাইড টেবুল, চাইড টেবুলৰ লাইট। তাৰপিছত এইটো টিভিৰ পইণ্ট, এইটো এটা আমাৰ চাইড টেবুল। এইটো চাওক, এইটো এনেকুৱা হ'ব। এইবিলাক চিলিঙৰ লাইটবোৰ, এইবোৰ দেখুওৱা নহ'ল, নেক্সট টাইম দেখাব লাগিব ভালকৈ। দৌৰাদৌৰিতে দেখুওৱা নহ'ল। এইটো AC, এইটো লাইট, এইফালে লাইট। তাৰপিছত এইটো ডেক'ৰেশ্যন এৰিয়া, এইটো লাইট, এইটো আমাৰ ড্ৰেছিং এৰিয়া। এইটো চাওক, এইটো আমাৰ শ্লাইডিং ডোৰ। ইয়াতো আছে আমাৰ প্ৰফাইল লাইট, এই চাওক, তাৰ উলিয়াই থৈ দিছোঁ এনেকৈ। এইটো গ্ৰুপিং কাটা আছে, অ'কে। এই চাওক, তাৰপিছত আহিল এইটো ঠিক তেনেকৈ। এই চাওক, এইটোতো আছে শ্লাইডিং ডোৰ। এইটো এইটো আমাৰ ড্ৰেছিং এৰিয়া হয়। এইটো এইখিনিত গ্লাছ থাকিব, ড্ৰেছিং এৰিয়া। এইটো আমাৰ লাইট, এইকেইটা আমাৰ লাইট, এইটো AC। ঠিক তেনেকৈ এইফালেও আছে শ্লাইডিং ডোৰ, আৰু এইটো গ্ৰুপ কাটা আছে, দেখিছে। এইটো কিটচেন এৰিয়া হয়, এইটো কিটচেন এৰিয়া। বহুত লাইট লাগিব। এই দুটা আমাৰ DB বক্স। বাথৰুম হয় এইটো। এইটো ঠিক তেনেকৈ এইটো দেখা পাইছে, লাইনাৰ লাইটৰ পইণ্ট হয়। এইটো লাইনাৰ লাইট লাগিব। এইবোৰত নিচৰ লাইট লাগিব। এইটো আমাৰ চিৰি, ষ্টেয়াৰটো, ষ্টেয়াৰ কেছ। তাৰপিছত এইটো হ'ল আমাৰ পেৰেণ্টছ ৰুম। ইয়াতো আপোনাৰ আমাৰ বোৰত লাইটবোৰ আছে, দেখিছে, প্ৰফাইল লাইটবোৰ চবতে যিমান আছে গোটেইবোৰতে আছে। এইবিলাক লগাম বাৰু, দেখাম। তাৰপিছত এইখিনিত আমাৰ টিভিটো থাকিব। তাৰপিছত এইটো পেৰেণ্টছ টয়লেট হয়, এইটো পেৰেণ্টছ টয়লেট হয়। ইয়াতো আপোনাৰ ঠিক তেনেকৈ লাইনৰ লাইটটো লাগিব আমাৰ। কাটিং হোৱা নাই, এইটো কাটিম আমি। এইটো উডেন চিলিং হয়। এইটো লিভিং এৰিয়া, এইটো বহাৰ কাৰণে চিটিং পজিশ্যন। এইটো এটা বাথৰুম, দেখিছে, এইটো 3টা পইণ্ট আছে, অ'কে। এইবোৰ নিচত লাইটবোৰ লাগিব। ওপৰত এটা কিবা, এই দুটা লাইটৰ পইণ্ট আছে ওপৰত। তাৰপিছত এইখন বৰ্ড বাথৰুমত হেয়াৰ ড্ৰায়াৰ চেয়াৰ চলোৱাৰ কাৰণে। তাৰপিছত এইখন বিচনা, গেষ্ট ৰুম, দেখিছে। এইটোতো ঠিক তেনেকৈ লাইট আছে, দেখিছে, 4টা 4 কোণাত, 2টা এইফালে, অ'কে। এখন ষ্টাডি টেবুল, ইয়াতো আছে প্ৰফাইল লাইট, এই দেখিছে, পইণ্ট টানা আছে, প্ৰফাইল লাইট আছে। এইখিনি টিভিটো থাকিব। এইটো মন্দিৰ আমাৰ, দেখিছে, ইয়াত 2টা লাইট দিয়া আছে, দেখিছে। এইটো মন্দিৰ হয়, অ'কে।
তাৰপিছত এইটো হ'ল আমাৰ বাথৰুম, শৌচালয়। দেখিছে, এইটো বাথৰুম। এইবোৰ লাইট আমাৰ, লাইট পইণ্ট 1 2 3 4। এইটো ইয়াতো নিচত নিচ লাইট লাগিব। এইটোত কমপ্লিট ভিডিঅ'টো নাহিলে, কিন্তু লাইটবোৰ লগোৱাৰ পিছত লাইটটো লগালে ভিডিঅ' দিম দিয়ক। এইটো আমাৰ লাইনাৰ লাইট লাগিব। এইটো লাইট দেখিছে, এইটো ইয়াত লাগিব। অ'কে, এইটো লাইট ইয়াতে লাগিব। গোটেইখিনি ফ্ৰেণ্ডছ লগোৱা হ'লে ভাল লাগিব। এতিয়া হয়তো বুজি পোৱা নাই চাগে গোটেইবোৰ কেনেকৈ কি লাগিব। এইবিলাক দেখিছে, এইবোৰ লগোৱাৰ পিছত ভাল লগা হ'ব। এতিয়া মানে গোটেইখিনি দেখুওৱা নহ'ল আপোনালোকক, নোৱাৰিলোঁ, কাৰণ কামৰ প্ৰেছাৰতে কাম কৰি থাকোঁতে পাৰা নগ'ল। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ইয়াৰে নেক্সট পাৰ্ট আহি আছে অতি সোনকালে। তেতিয়াহ'লে আজিলৈ আহিছোঁ। জয় অসম।